জন্ম পাৰ হৈ আহি ঈশ্বৰ কৃষ্ণৰ ওচৰৰ পাৰ গলোহি আৰু বৈকুণ্ঠ পাৰলোহি আৰু মাত্ৰ অকনমান বাকী আছো তাতে যদি আমাৰ পিছল খাই যায় নহয় তেতিয়া হলে আকৌ চৌৰাশী লক্ষ জন্ম পাৰ হবলৈ তলিলে যাব লাগিব টিন তল হিলালৈ যাব লাগিব গছ গছনি ইত্যাদিত এইবিলাক হেলু খেলুৱৈৰ পৰা জন্ম পাৰ হব লাগিব সেইকাৰণে সাৱধান হবলৈ কৈছে সাৱধান হোৱা এই চাৰি সংযোগ কোটি জন্মে নিবি লয় জানিয়া ঘোষী হব কৃষ্ণ আৰু বিজয় গতিকে এই চাৰি সংযোগ আমি পাইছো যেতিয়া আমাক এই কৈছে বসুদেৱ নাৰদৰ সংবাদৰ বিপৰীত নিমি নৱসিদ্ধই যেন ভৈলা উপাখ্যান এৰ কসু সাৱ শেষ ৰাজা সুয়ো সাৱধান এইয়া সাৱধান হবলৈ কৈছে বসুদেৱক সাৱধান হবলৈ কোৱা মানে আমি বোৰে বসুদেৱ ধৰক ধৰকচোন আমি আজি বসুদেৱক বসুদেৱে যেনেকে এ নাৰদৰ কথা ক্ৰৱণ কৰিছিলে আমি শ্ৰৱণ কৰিম এতিয়া এই কথাখিনি নাৰদৰ কথাখিনি গতিকে আমি ধৰক বসুদেৱ বুলি ধৰিব লাগিব সাৱধান হবলৈ কৈছে সাৱধানে শুনিবলৈ কৈছে এইটো কথা নহয় যে আমি কেৱল অনুষ্ঠানিকতা এটা পালন কৰি এৰ মানে ভাগত ভাগ মেলি মনটোৱে বেলেগ কথা চিন্তা কৰি হাত দুখনে বেলেগ কথা ভাবি মানে কাম কৰি থাকিলে নহব আচলতে একদম মনৰ প্ৰাণ চিট একেবাৰে ভগৱন্ত চৰণত অৰ্পণ কৰি হৃদয়ত ভগৱন্তৰ ৰূপ ধৰি ভগৱন্তৰ নাম লব লাগিব তেতিয়া এইটো সাৱধান হোৱা বুলি কৈছে সাৱধান হৈ এইদৰে নাম লওক নাম লৈ কি কয় এই দূৰ সংসাৰখন তৰি যাওক কলে যিহেতু মূলমতি মন হৈছে ইয়াত কোনো তপ জপ যাক যজ্ঞ সোমব্ৰত কৰিব নালাগে লাগে মাত্ৰ ঈশ্বৰৰ নাম শ্ৰৱণ কীৰ্তন কৰিব লাগে বাৰে বাৰে নাৰদক প্ৰথান্ত মাধৱে নেৰন্ত দ্বাৰকা লিখি কৃষ্ণক গৌৰৱে তাৰমানে এইটো নাৰদক দেখুৱাইছে নাৰদৰ এটা উদাহৰণ দেখুৱাই দিছে যে চোন ঈশ্বৰ কৃষ্ণই নাৰদক বাৰে বাৰে জগতত যোৱা তুমি মোৰ নাম প্ৰচাৰ কৰা নাম ধৰ্ম প্ৰচাৰ কৰা কিন্তু নাৰদে আহিবলৈ মন নকৰে কিয় মন নকৰে যে শাকাৰ ঈশ্বৰ কৃষ্ণ ভগৱন্তক এৰি থৈ আহিবলৈ মন নকৰে মন নকৰে তেওঁ সদায় নাৰদৰ কৃষ্ণৰ লগত থাকি কৃষ্ণক চুৰে চাই কৃষ্ণৰ চৰণ পদ্মত সেৱা কৰি কৃষ্ণৰ যগ গুণ গাই আনন্দ উৎসৱ কৰি থাকিবলৈ মন কৰে আচলতে সেইটোৱেই কাৰণ নিৰন্ত দ্বাৰকা কৃষ্ণক গৌৰৱে কৃষ্ণৰ গৌৰৱ কৃষ্ণৰ জয় ঘোষণা কৰি কৃষ্ণৰ জয় দেখি কৃষ্ণৰ সকলো কাৰ্যতে সকলো কৃষ্ণৰ জয় দেখি এই নাৰদে কৃষ্ণক এৰি আহিব নিবিচাৰে জীৱনতে মুকুটতে সো জানিবা সাক্ষাৎ তথাপি উৎসুক আৰ্থি কৃষ্ণৰ সেৱত তেওঁটো জীৱন্তে মুকুত হৈ গল জীৱন্তে মুক্তি পাইছে নাৰদ চাৰি জন্মত চাৰি যুগত অমৰ হৈ একো ভক্ষণ নকৰাকে জীয়াই থাকে ঈশ্বৰ কৃষ্ণৰ কৃপাৰ বৰত ঈশ্বৰ কৃষ্ণৰ লগতে থাকি ঈশ্বৰ কৃষ্ণৰ পাছৰ পাছে ঘূৰি ফুৰি ঈশ্বৰৰ কাৰ্যখিনি অতৰ্ক মহিমা খিনি চাই থাকিবলৈ তেওঁ বিচাৰে গতিকে তথাপিতো কিন্তু কৃষ্ণৰ সেৱাৰ পৰা কেনেবাকে বঞ্চিত হওঁ বুলি কৃষ্ণৰ সেৱাৰ পৰা আঁতৰি যাব লাগিব বুলি ভাবি তেওঁ কৃষ্ণৰ সাক্ষাৎ এৰিবলৈ নিবিচাৰে কৃষ্ণৰ ওচৰত আঁতৰি আহিবলৈ নিবিচাৰে আই কৃষ্ণ আমি আপুনি আকৌ আগবঢ়ক কৃষ্ণ মুকুটি সুখটো কৰৰি ভকতি শিৱৰা নভজে কৃষ্ণ কালোক কিনুকা বাক্য কৰ্ণ মন মু আচ মানে জাৰ কৃষ্ণ ভিত সমস্তৰে অধিকাৰ কৃষ্ণ পদ পংক ভজে ব্রহ্ম নরতনু পায়াতে যে কমন পাম একুস্থানে মনু মৃত্যুর নেড়ায় হাত তথাপি নভজী মরে কী আত্মঘাত কৃষ্ণ স মাত্র গোচৰ মৃত্যুভয় জানিয়া কৃষ্ণ কজা কয় দিনে কদ গলা বসুদেৱ ঘরে দেখিব খুদে মেটাঙ্কু ফুজিলা আদরে কৃষ্ণ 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 আমি কথা আতি হদিব বিষয় কৃষ্ণ

নৱসিদ্ধি সেই কথাখিনিকে বসুদেৱক কব হয় হয় সেইটোৱে আখ্যান কব হয় হয় কৃষ্ণ আইগৰাকী হ'ল নেকি বাৰু এই আমাৰ পাঠকী আইগৰাকী হয় কৃষ্ণ হ'ব কৃষ্ণ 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 কুণাম ৰাম কৃষ্ণ তে ইয়াতে কৈছে যে মুকুতি সুখক কৰি ভকতি সি বৰ নভ যে কৃষ্ণকৰ লোকক কিনো কৰ্মজ্বৰ তাৰমানে মুক্তি সুখতকে শ্ৰেষ্ঠ ভক্তি সুখটো ভক্তিৰ ৰসটো তাৰমানে মুক্তিটো পাই মুক্তিটো পালে ভকতিৰ ৰসটো পোৱা নাযায় কিন্তু এই মুক্তিটো বিচাৰিবলগীয়া কথা নহয় তাৰমানে মূৰ্তি মন্ত্ৰ হৈয়া পাঁচ ছৰ মুকুতি মুকললৈ কৰাৰ পুৱা পোৱা আদি এই পাচবিধ মুকুটিয়ে সেই ভকতৰ পাছত পাছত ঘুৰি ফুৰে আৰু কাকুতি কৰি ফুৰে গতিকে মুক্তি বিচাৰি সময় খৰচ কৰিব প্ৰয়োজন নাই কোনজনৰ কোনজনৰ যিজনে যায় হৰি নাম হেবি ঈশ্বৰৰ নাম সেৱা কৰি যিজনে ফুৰে ঈশ্বৰৰ নাম স্মৰণ কৰি ফুৰে তেওঁলোকৰ পাছে পাছে দেৱ দেৱীটো ফুৰে ফুৰেই পাঁচবিধ মুকুটিও তেওঁলোকে মুকুটিও মূৰ্তিমন্ত হৈ পেলাই তেওঁলোকৰ পাছে পাছে ঘূৰি ফুৰে আনহে নালাগে সেই ভকতসকলে তাৰ বায়ু পাপ সমস্তে হৰে বুলি কৈছে তাৰমানে ভকতসকল পাৰ হৈ গলে তাৰ বতাহটো যেতিয়া গাত লাগে নহয় সেই বাট বতাহটো এটা বস্তু আমাৰ গাৰ ওচৰেদি পাৰ হৈ গলে যিকোনো বস্তু তাৰ গুচি গলে তাৰ যেনেকে বতাহ খিনি আমাৰ গাত যেনেকৈ লাগে যদি ভকতজন পাৰ হৈ যায় তাৰ ভকতজনৰ গাৰ বতাহ লাগে সমস্ত পাপ দূৰ হৈ যায় জাগাত লাগি যায় গোটেই ভকত ইমানেই শ্ৰেষ্ঠ আৰু শ্ৰেষ্ঠ কিয় ভকতিৰ দিশত তেওঁলোকে অকল ভকতি কৰিবলৈ বিচাৰে কাৰণ মুক্তি কৰি সময় খৰচ কৰিবলৈ নিবিচাৰে মুকুতি দশকো তেজী মহাজনা শৰণে লয় তোমাৰ অৰ্থাৎ মুক্তি অসুখটো নিবিচাৰে মুক্তি সুখটো লৈ এই ভকতৰ সংগত বহি ভকতি কৰি যিখিনি পৰমানন্দ লাভ কৰিব পাৰি মুক্তিত সেইখিনি নোৱাৰি আৰু এইখিনি মুক্তিখিনি নিজে নিজে আহি থাকে গতিকে মুক্তিক লৈ পেলানি সময় খৰচ কৰাৰ কোনো প্ৰয়োজন নাই সেইকাৰণে মুকতি সুখক কৰি ভকতিহে বৰ আচলতে ভক্তিটোহে শ্ৰেষ্ঠ নভ যে কৃষ্ণকৰ লোকক কিনো কৰ্মজয় যে মানুহ বিলাক কিনো কৰ্মজয়ে পালে যে এই তথাপিতো ঈশ্বৰক নবজে কৃষ্ণক নবজে কৃষ্ণক বজিবলৈ একো ডাঙৰ কথা নহয় কাৰণ কলিত কীৰ্তনে হৈ ভকত আঁতৰ লাভ নাই লোকত কীৰ্তন কৰিলে ভকত হয় কীৰ্তন কৰিলেই ঈশ্বৰৰ কলি যুগত ঈশ্বৰ কীৰ্তন কৰিলেই ভকত হয় ইয়াতকে আৰু লাভৱান কথা কোনো নাই জগতত একো লাভৱান কথা থাকিব নোৱাৰে তথাপিতো এওঁলোক কৰ্মান্ধ হৈ ইমান অৰ্থাৎ পূৰ্বজন্মৰ আৰব্ধ প্ৰাৰব্ধ এইবিলাকৰ কৰ্মৰ ফলত কৰ্ম দুখৰ ফলত এওঁলোক অন্ধ হৈ থাকে গতিকে ভগৱন্তক কৃপা পাবলৈ এওঁলোকে দিগদাৰী হৈ থাকে অলপ অকমান অসুবিধা হয় যেতিয়া ভগৱন্তই কৃপা কৰিব ভগৱন্ত ভক্তিযুক্ত পুৰুষৰ আত্মাবোধ মাধৱৰ প্ৰসাদ আমি লয় ভগৱন্ত প্ৰসাদ যেতিয়া আহি যাব তেতিয়া এওঁলোকৰ সেই জ্ঞান চুখটো মুকলি হব ইয়াক কিন্তু কিমান বাট চাম এতিয়া লিখকে আক্ষেপ কৰিছে যে কি হোৱাৰ কাৰণে এওঁলোকে নভজ বাক্য় কৰ্ণ মনৰ মুখৰ আছে মানে যাৰ কৃষ্ণ ভকত সমস্তৰে অধিকাৰ যাৰ বাক্য় আছে কথা আছে কাণ আছে মন আছে মুখ আছে সকলোৰে অধিকাৰ আছে কিন্তু অন্য কৰ্মত সেইবিলাক নাই অন্য কৰ্মত কি হব লাগিব কিমান মানে শুদ্ধ হব লাগিব কিন্তু এতিয়া কলি যুগত বাক্য কৰ্ণ মন মুখ এইবিলাক যিকোনো এটা থাকিলেও বজিব পাৰে তেন্তে এতিয়া গছে গছেতো গছতো বাক্য় নাই গছেতো আনহে নালাগে তেওঁলোকৰ ধনীও নাই বানীও নাই গছে কিন্তু গছেওতো মুক্তি পাইছে গছেও মুক্তি পাইছে ভগৱন্তে ইয়াত ধুনীয়াকে লিখা আছে ধুনীয়াকে আনে তেতিয়া ধৰকচোন অৰ্জুন গছ অৰ্জুন গছতেতো এ কোবেৰ নল কোবেৰ আৰু মণিগ্ৰীবৰ আত্মাটো সোমাই আছিলে আত্মা দুটা দুয়োজনৰ আত্মা গছত সোমাই আছে কিন্তু কৃষ্ণৰ পৰাশ পৰাই পেলানি কি হল মানে তেওঁলোকে মুক্তি পালে মুক্তি পালে গতিকে এইবিলাক থাকি থকা সকলে কিয় নকৰে নথকাইও মুক্তি পাইছে সেইটো কৈছে গজেন্দ্ৰইতো স্তুতি কৰিব নোৱাৰে তেওঁতো ভাষা নাই কিন্তু তেওঁ মনটো আছে মনটো আছে এই মনটো তেওঁ ঈশ্বৰত লগাই দিছে ঈশ্বৰ চৰণত লগাই পেলানি শৰণাপন্ন হৈছে তথাপিতো তেওঁ মুক্তি পাইছে এতিয়া আমাৰ মানুহবিলাকৰ মাত আছে কাণ আছে মন আছে মুখ আছে চব আছে এই কথাটো সি এই ৰামায়ণত হেৰিয়েও কৈছে দেই এইটো কি ক হনুমানে কৈছে যে হনুমানে আক্ষেপ কৰি মানুহক কৈছে যে হেৰা মানুহবিলাক এ তোমালোকৰ কি নাই হে আমাৰ একোৱেই নাই কাৰণ আমি গছডালৰ পখো গছত বগাই ফুৰো আৰু আমাৰ কোনো এ শৌচ আদি কোনো ব্যৱস্থা নাই পৰিস্কাৰ পৰিষ্কাৰ হোৱা নাই হেৰি নাই এই হনুমান বাদহে গছডালত উঠিও হাকি দিয়ে কিন্তু ঠিক তেনেকৈ আৰু এওঁলোকেতো কোনো হেৰি কৰিব নোৱাৰে হনুমানে কৈছে আমাৰতো তেনেকুৱা ধুনীয়া তোমালোকৰ নিচিনা সুন্দৰ ভাষা নাই কিমতে ভকতি কৰিব তোমাক ইমান ধুনীয়াকে তোমালোকে গাব পাৰা আমিতো নোৱাৰো তোমালোকে সকলো কৰিব পাৰা কিন্তু তথাপিতো আমাক দেখিছানে অ হনুমান যামবান এ সুগ্ৰীব আদি ইত্যাদি এইবিলাক এইবিলাকে কওঁ যে আমাৰ বান্দৰ বিলাকে তথাপিতো আমক ভক্তি কৰি মুক্তিগৰাকী হৈ গৈছে কিন্তু তোমালোকৰ মনুষ্য হৈ তোমালোকৰ ইমান ধুনীয়া ভাষা আছে সংস্কৃতি আছে তোমালোক ইমান পা পৰিষ্কাৰৰ ব্যৱস্থা আছে অথচ তোমালোকে কিয় নভজা কিয় নভজা আমি সেইবিলাক নেজানো কিন্তু ভগৱন্তক ভজ ভজনা কৰো অথচ আমি মুক্তি পাই গৈছো মুক্তি পাওঁ ভগৱন্ত আমাৰ প্ৰতি কৃপা কৰি আছে মানুহে কিয় কৰা নাই সেইটোকে আক্ষেপ কৰি হনুমানে কোৱাৰ কথাটো কথা এনেধৰণেই কৈছে কৃষ্ণক ভগৱীতো সমস্তৰে অধিকাৰ গতিকে যাৰ এইবিলাক আছে সেইবিলাকতো সমস্তৰে অধিকাৰ আছে আন সেই এইবিলাক নথকাবিলাকৰো অধিকাৰ আছে ক জাম্বন্ত ৰাক্ষণ ৰাক্ষ এইবিলাক ভাৱ ভাষা তেওঁলোকৰ আচাৰ নীতিও ভাল নহয় ঔ জাম্বন্ত হনুমান সুগ্ৰীব এইবিলাকৰ আচাৰ নীতিও ভাল নহয় অথচ ভগৱন্তক ভজনা কৰে গতিকে এই কলিৰ মনুষ্য সকলোৱে পাৰিব পাৰে পাৰিব গতিকে তথাপি আক্ষেপ কৰি কৈছে যে তথাপিতো ন ভজে তথাপিতো ন কৃষ্ণ পদ পংকজক ভজে ব্ৰহ্মা হৰে নৰতনো পায়াত আকৌ কম নাপামৰে নৰতনো পায়া ত্যজে অৰ্থাৎ ব্ৰহ্মা হৰি হৰ ব্ৰহ্মা হৰ ব্ৰহ্মা আদি দেৱ ব্ৰহ্মা কৃষ্ণৰ প্ৰথম সন্তান হৰ অৰ্থাৎ শিৱ এইবিলাকেও ঈশ্বৰ কৃষ্ণ চৰণত ভজনা কৰে কিন্তু মনুষ্য জন্ম হৈ কৃষ্ণপ্ৰদ পংকজক ভজে ব্ৰহ্মা হলে নৰত অনুপায়ে তেজে কম নেপামৰে মনুষ্য হৈ বাক্য মন মুখ সকলোৰে গোটেই গৰাকী হৈ তেজ বল সৌৰ্য বীৰ্য সকলোৰে গৰাকী হৈ ধন টকা পইচা ঘৰ দুৱাৰ গাড়ী মটৰ সকলোৰে গৰাকী হৈ তথাপিতো মনুষ্য কিয়নো ভজে এইটোৱে বৰ আক্ষেপক কৈ কৈছে এইটো বৰ ডাঙৰ কথা তথাপিতো কিয় নভজে নৰতত অনুপায়ো কিয় নবজে একো স্থানে মনুষ্য মৃত্যুৰ নেৰাই হাত তথাপি নভজে মৰে কৰি আত্মঘাত অন্য কোনো স্থানত একো স্থানে মানে তপ জপ জাক যজ্ঞ কৰি মৃত্যুৰ পৰা হাত সেৰাব নোৱাৰে কোনো তাৰমানে নেভাবিবি হাৰি যাম বল ধনৰ বলত নেভাবিবি হাৰি যাম বুদ্ধিৰ চলত মৃত্যু অৱশ্যম ভাৱি স্বয়ং ভগৱানে দেখুৱাইছে ভগৱান কৃষ্ণই দেখুৱাইছে এদিন পৃথিৱীলৈ আহিছে এদিন গুচি যাব লগা হৈছে তাৰমানে জন্ম হলে মৃত্যু হবই জন্ম মৃত্যু চকৰিত পৰিবই লাগিব এদিন জন্ম এদিন মৃত্যু হবই তথাপিতো এই মানুহবিলাক কি কৈছে মৃত্যুৰ পৰা হাত সাৰি যাব নোৱাৰে বোলে নহয় কাৰোবাৰ মই জম দুটক ঘোচ দিম জমক ঘোঁচ দিম আৰু টকা পইচা ধেৰ আছে ইয়াৰে অলপ কিছুমান ঘোচ দি দিম মোক এৰি থৈ যাব বোলে নহয় নহ'ব নহ'ব এইটো নহ'ব এইবোৰ নাই তাত নাঘাটে বোলে নহয় মোৰ বহুত বুদ্ধি আছে কৌশল আছে মই কৌশল কৰি ৰাজনীতি কৰি বাচি যাম এই নহব এইবোৰ মৃত্যুৰ আগত একোৱেই নাথাকে চব শেষ কৰি যাব গতিকে কিয় নভজা মানুহবিলাকক কৈছে তথাপিতো আত্মঘাত কৰা অৰ্থাৎ কিয় মঠ কৰিবলৈ বিচাৰা অৰ্থাৎ আমাৰ এই আত্মাটো আত্মাটো ঈশ্বৰ ভগৱন্তৰ ওচৰৰ পৰা আহিছে আহি চিনি ধৰা শুদ্ধ জীৱ ভকুতি ভাণ্ডাৰ গতিকে ইয়াত ঈশ্বৰক ভকতি নকৰি মায়াত মোৰ মোৰ গল গৈ আকৌ আত্মাটো কি কৈছে বাৰম্বাৰ জন্ম বাৰম্বাৰ মৃত্যু বাৰম্বাৰ জন্ম বাৰম্বাৰ মৃত্যু হব লগা হৈছে তিন আৰু শিলাৰ পৰা সেই মনুষ্য আকৌ হয়তো হবহি হবহি লগা হৈ গল চৌৰাশী লক্ষ জন্ম পাৰ হব লগা হৈছে কিন্তু মনুষ্য জীৱনত যিটো আত্মা আমাৰ মনুষ্য জীৱন পাইছোহি ঈশ্বৰ ওচৰ পাই গলোহি সেই সীমা একদম সেই সীমাত সেই সীমাত উপনীত হৈ আকৌ পিছলি গলো কিয় কিয় হৰিক নভুজিলো ঈশ্বৰক নভজি এই আত্মাটোক কিয় ইমান আঘাত দি দিলো এই আত্মাটোৱে আকৌ চৌৰাশী লক্ষ্য জন্ম পাৰ হব লগা হল গতিকে এইটোকে আত্মঘাত বুলি কৈছে গতিকে আত্মঘাতী দুই প্ৰকাৰৰ দুবিধ আত্মঘাতী এবিধ হৈছে ঈশ্বৰক নভজা আত্মঘাতী এবিধ হৈছে এই ব্ৰহ্মা আদি দেৱতাসকলে যি কলি যুগত নৰতনো বিচাৰে এই নৰতনটো ঈশ্বৰে আমাক দিলে নৰদেহা দিলে ই ঈশ্বৰৰ ওচৰলৈ যাবলৈ সংসাৰ সমুদ্ৰ তৰিবলৈ নাও স্বৰূপে দিলে এই আমাক দেহটো দিলে মনুষ্য দেহটো ইমান সুন্দৰ দেহ যিটো দেহ পাবৰ কাৰণে ব্ৰহ্মা আদি দেৱতা সকলে বাঞ্ছা কৰে পোৱাৰ পাছতো আমাৰ বহুত লোকে কি কৰে ইয়াক নুবুজে নুবুজি পেলানি অসাধ্য খাই অভক্ষ ভক্ষণ কৰে অগম্যা গমন কৰে অনীতি দুৰ্নীতি কৰি মনুষ্য দেহটো অকালতে নাশ কৰি পেলাই তেনেকুৱা বহুত আছে কিছুমানে ঈশ্বৰ নভোজাই অহংকাৰী হওক কিছুমানে ড্ৰাগছ খায় কিছুমানে মানে মটৰ চাইকেল কিবা কিবি লৈ একদম ঊনৈছত বাঁহ পলাই ফুৰি কৰবাত খুন্দা মাৰি ধৰি মৰি যায় নিজকে মাৰি পেলাই এইবিলাক এইবিলাকতো আত্মঘাতী এইটো এইটো সাংঘাতিক আত্মঘাতী যদি ঈশ্বৰে দিয়া ইমান সুন্দৰ দেহটোকো যদি মূল্য নুবুজি আমি ড্ৰাগছ বা হুৰা ইত্যাদি খাই যদি ইয়াক নাচ নাশ কৰি পেলাও আছে বহুত লোক আছে তেনেকুৱা ইয়াক যদি অকালতে নাশ কৰি পেলাওঁ তেতিয়া ঈশ্বৰে আৰু মনুষ্য দেহ নিদিয়ে তেওঁ কয় যে বোলে নৰকৰ পৰা তাক নেদু উঠিবাক মই কালৰ ৰূপে মেৰাই মেৰাই ধৰো তাক বোলে মই ঈশ্বৰে কৈছে মই আৰু তাক কোনোদিন নিদিওঁ মই তাক উৰেটো জীৱন কোটি কোটি কল্প নৰকতে প্ৰচাই থৈ দিওঁ কাৰণ সি মোৰ মূল্যটোৱে নুবুজিলে মই দিয়া দানটো মই যিটো অমূল্য দান দিলো সেই দানটোৰ অৰ্থটোৱে নুবুজিলে গতিকে তাক আৰু কিয় দিম গতিকে এইবিলাকক কিন্তু সেইবিলাক নিদিয়ে তাকে নুবুজি আমি বৰ আত্মঘাত কৰিছো আত্মাটো কিমান বেয়া অৱস্থালৈ পেলাই দিছো এইটোহে বৰ ডাঙৰ সন্তাপৰ কথা কৃষ্ণ কৃষ্ণ সেৱাতহে মাত্ৰ গুচে মৃত্যু ভয় জানিয়া কৃষ্ণক ভজা কৰিয়া নিশ্চয় তাৰমানে মৃত্যু ভয় গুচিবৰ কাৰণে এটা সুন্দৰ উদা উদাহৰণ দিছে পঢ়িখি সেইটো চোৱাচোন সাধিন হাত ৰাতি পঢ়িয়েই সাতদিন ভাগৱত শ্ৰৱণ কৰিয়ে মৃত্যু ভয় দূৰ হৈ গল মৃত্যু ভয় কেনেকে দূৰ হৈ গল তেওঁ তেতিয়া দেখিলে যে এই নশ্বৰ দেহটো মৃত্যু এদিন হবই হব কথা নাই এইটো মানে পঞ্চৱতীক দেহটো মৃত্যু হব বা মৃত্যু মানে পৰিখিতে ডেকা গালতে মৃত্যু হল কিন্তু কোনোবাই বুঢ়া হলেও সেই দেহটো কি হয় ক্ৰমান্বয়ে ক্ষয় হৈ আহে ক্ষয় হৈ হৈ এদিনাখন অন্ত হৈ যায় কিন্তু আত্মাৰ মৃত্যু নাই আত্মাটো বেলেগ বস্তু আৰু পঞ্চবতীক দেহটোও বেলেগ বস্তু গতিকে দেহটোকে আত্মা বুলিহে আমি মৰিছো মাত্ৰ এই দেহটো পঞ্চৱতীক দেহটোক আত্মা বুলি ভাবিছো কাৰণে ইয়েহে মোৰ আত্মা বুলি ভাবি পেলানি সমস্ত মই বুলি ভাবি নিজৰ বুলি ভাবি আমি নাশ কৰি পেলাইছো গতিকে এই মৃত্যু ভয় দূৰ হৈ গল পৰীক্ষিত মৃত্যু ভয় দূৰ হৈ গল কিন্তু মৃত্যু কাহানীকে হব অকল পৰিশিতে জনা নাছিলে তিনিজনে মাত্ৰ জানিছিলে দেই বিশ্বত পৰিষিতে গম পাইছিলে সাত দিনৰ মূৰত তেওঁ ৰক্ষকৰ দংশত মৃত্যু হব বুলি গম পাইছিলে কংসই গম পাইছিলে তেওঁ ভনীয়েকৰ অষ্টম সন্তানৰ হাতত তেওঁৰ মৃত্যু হব খতাংগই গম পাইছিলে দুই দণ্ডৰ পাছতে তেওঁৰ মৃত্যু হব এতিয়া এই মৃত্যু হব বুলি গম পোৱা জনা প্ৰত্যেকৰে চ পৰিষিত শতাংগই মৃত্যুক জয় কৰিবৰ কাৰণে কি ব্যৱস্থা কৰিলে আৰু মৃত্যুক জয় কৰিবৰ কাৰণে কংসই কি কৰিলে কংসইটো গম পাইছিলে যে ভনীয়েকৰ অষ্টম সন্তানটোতে মৃত্যু হব এই সীমাটো পাইছিলে পাই পেলানি সেই মৃত্যুক তৰিবৰ কাৰণে কংসই কিমান অত্যাচাৰ কৰিলে কিমান কি কৰিলে মৃত্যুক জয় কৰ কিন্তু পাৰিলে জানো কংসই পাৰিলে জানো নোৱাৰিলে কদাপি নোৱাৰিলে কিন্তু পৰিখিতে পৰিষিতে জয় কৰি দিলে মৃত্যুক জয় কৰি দিলে খতাংগই মৃত্যুক জয় কৰি দিলে গতিকে এই মৃত্যুক জয় কৰিবৰ কাৰণে এটা হল উপায় পৰিশিত খতাংগৰ নিচিনা কৃষ্ণক ভজনা কৰা কৃষ্ণৰ ৰসামিক পাণ কৰি থকা অমৃত পাণ কৰি দিয়া নমৰে আত্মা নমৰে একদম খাটাং কথা গতিকে এই ব্যৱস্থাটো হৈছে কৃষ্ণকৰ সেৱাতেহে মাত্ৰ গুচাই মৃত্যু ভয় মৃত্যু ভয় কৰিবলৈ হলে কৃষ্ণ সেৱা কৰিব লাগিব কৃষ্ণৰ ঈশ্বৰ চৰণত শৰণ ভজন গ্ৰহণ কৰি পেলানি সাধুৰ সংগত কৃষ্ণ ভগৱন্তৰ গুণ নাম শ্ৰৱণ কীৰ্তন কৰিব লাগিব নহলে অন্য উপায় নাই জানিয়া কৃষ্ণক ভজা কৰাৰ নিশ্চয় গতিকে কৃষ্ণক ভজনা কৰা কৃষ্ণক ভজি থকা কঢ়িয়া নিশ্চয় একদম খাটাং কৰি দিয়া কাৰণ ঈশ্বৰ কৃষ্ণই আমাৰ আগত শপত খাই থৈছে নকৰিবা ভয় হেৰাং কৰো অংগীকাৰ সমস্ত পাপতে মই কৰিব উদ্ধাৰ মই অংগীকাৰ কৰি তোমালোকক কৈছো তোমালোকে কোনো ভয় নকৰিবা মই অংগীকাৰ কৰি কৈছো দশ সত্য কৰি মই কৈলো হু তোমাক দশ সত্য দহটা অৰ্জুনক কৈছে সত্যে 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 সত্য সত্য়ে নিষ্ঠা মানি সত্য়ে সত্য সত্য়া সত্য সত্য়ে কলো বান অৰ্জুনক দশমত কৈছে তাৰ মানে এই দছটা শপত খাইছে দশটা শপত খাইছে যে ঘূৰ কলি যোগে নামৰ বিনে গতি নাই কোটি কোটি পাপৰ সংঘাত মানে কোটি কোটি পাপৰ সংঘাৰ এইটো নামে কেৱল নামে নাখাত বা দহটা শপত খাই আমিও বাৰম্বাৰ বাৰটা শপত খাই ঈশ্বৰ কৃষ্ণ ভগৱন্ত চৰণত গুৰুদেউ নাম ভকতৰ চৰণৰ চৰণ লৈ থৈছো গোটেই উভয়ে উভয়ৰ শপত ৰক্ষা কৰিলে আমি যদি গুৰুজনাৰ চৰণত গুৰুদেৱ নাম ভকতৰ চৰণত যি বাৰটা শপত খাইছো এই বাৰটা শপত ৰক্ষা কৰি দিবলৈ পাৰিলে ঈশ্বৰ কত যাব নকৰিবা ভয় হেৰি কঙৰো অংগীকাৰ ঈশ্বৰৰ